뉴스틴 임팩트 NRC를 거슬러 잘리아딜 떠던떠 고거나 몽하이가 프로가거널 잘리아디거라 비대기 웃던 사활 비롯돼 구설 바수가운 탄압 에자할 인터내셔널 휴먼 라이츠 카운실러 뉴스틴 어컴 노티스토어 바토릿 갈로릴 몽하이가오 질라 프로가거널 দেখি খারিজ করি এনআরসির খসড়াত বিদেশীয়ে সুমুয়াইছিল নাম বঙাইগাঁওর বাসুগাঁও চহৰৰ বিশ্বনাথ সাহার প্রয়াত পিতৃ নরেশ চন্দ্র সাহার লিগেচি ডাটা ব্যবহার করে জালিয়াতিরে এনআরসির খসড়াত নাম অন্তর্ভুক্ত করেছিল প্রতিষ্ঠিত ব্যবসায়ী উত্তম সাহায় এই ভয়ঙ্কর তথ্য ফাদিল করেছিল নিউজ এইটিন অসম নর্থ ইষ্টে 2016 চনৰ 12 ডিচেম্বৰতে বিদেশী ন্যায়াধীকৰণে বিদেশী ঘোষণা কৰিছিল ব্যৱসায়ী উত্তম সাহা উত্তম সাহাৰ জালিয়াতিৰ বাবে এনআরসিৰ খচৰাৰ পৰা বাদ পৰিছিল নাগৰিকত্বৰ প্ৰকৃত দাবীদাৰ বিশ্বনাথ সাহা এনআরসিৰ খচৰা জালিয়াতিৰ এই ভয়ংকৰ তথ্য পোহৰলৈ অহাৰ পিছতেই তদন্ত ঘোষণা কৰিছে বঙাইগাঁও জিলা প্ৰশাসনে এটা পক্ষৰ যিজন মেইন আমি বিচাৰিছিলোঁ তেওঁ এজন উপস্থিত যিটো পক্ষ উপস্থিত আছিলে কাৰণ মন্ত্ৰীজন প্ৰধান অভিযুক্ত তেওঁৰ আহিছিলে ইয়াৰ পূৰ্বে বৃহস্পতিবাৰে বাসুগাঁও টাউন কমিটিৰ হলৰ এনআরসিৰ সেৱা কেন্দ্ৰত দুয়োপক্ষকে শুনানিলৈ আমন্ত্ৰণ কৰা হৈছিল যদিও পূৰ্বৰ তিনিবাৰৰ দৰে শুনানিত উপস্থিত নাছিল উত্তম সাহা উত্তম সাহা হিয়াৰিঙত মাতিছিল এবাৰ নহয় দুবাৰ নহয় তিনিবাৰকৈ কিন্তু প্ৰশাসনক তেখেতে অপমান কৰি তেখেতে উপস্থিত নহয় ইয়াৰ মাজত কি লুকাই আছে আৰু বিশেষ এটা ৰাজনৈতিক দলৰ তেখেতে মানে আশীৰ্বাদ পুষ্ট হৈ আছে এটা দোমহালি মাৰি ফুৰিছে অহা 21 আগষ্টত পুনৰ শুনানিৰ দিন ধাৰ্য কৰিছে এনআরসি কৰ্তৃপক্ষই জালিয়াতিৰে অন্য লোকৰ লিগেচি ব্যৱহাৰ কৰি এনআরসিত নাম অন্তৰ্ভুক্ত কৰা উত্তম সাহাৰ বিৰুদ্ধে বাসুগাঁও থানাত ইন্টাৰনেশ্যনেল হিউমেন ৰাইট কাউন্সিলৰ অসম ৰাজ্যিক বৰ্ডৰ সভাপতি কৌশিক ৰঞ্জন দাসে দাখিল কৰিছে এখন এজাহাৰ ৰাজনৈতিক প্ৰভাৱ থকাৰ বাবে ঠিকাদাৰ উত্তম সাহাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছে বঙাইগাঁৱৰ বিভিন্ন দল সংগঠনে আৰু বিশেষ এটা ৰাজনৈতিক দলৰ তেখেতে মানে আশীৰ্বাদ পুষ্ট হৈ আছে এটা দোমহালি মাৰি ফুৰিছে প্ৰশাসনৰ কিছু আশীৰ্বাদ পাই তেখেতে দোমহালি মাৰি এজন বিদেশীক নাগৰিকত্ব দিয়াত উঠি পৰি লাগিছে আমাৰ জিলাৰ প্ৰশাসনিক বিষয়া কেনেকৈ এনআরসিৰ সম্পূৰ্ণ খচৰাত নাম সুমাল বিদেশী ঘোষণা কৰা ব্যক্তিৰ এতিয়া এই প্ৰশ্নই ভবাই তুলিছে বঙাইগাঁও জিলাবাসীক বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা নিউজ 18 অসম নৰ্থ ইষ্ট